আজি গৈ আছো চিমনিতলা টু মঙ্গলদৈ। তো জাৰ্ণিটো আজি চাই থাকিব, বহুত মজাদাৰ জাৰ্ণি। আজি জাৰ্ণিটো হ'ব কাৰ জাৰ্ণি, ধুনীয়া ব্লগ এটা আহি আছে, চাই থাকিব ভিডিঅ'টো। ব্লগ আজি ফাৰ্ষ্ট টাইম আজি ব্ৰেকফাষ্ট, তো ব্ৰেকফাষ্ট কি খাই আছো আপোনালোকে খাই আছো। তো শ্ৰীমতীয়ে দিছে ব্ৰেকফাষ্ট, ব্ৰেকফাষ্টত কি হ'ব আজি? ৰুটি কোমৰা ভাজি আৰু চাহ। তো ব্লগ এবাৰ দেখাই আছো ব্ৰেকফাষ্ট এই চব। তো সকলোকে আকৌ এবাৰ গুড মৰ্ণিং, গুড মৰ্ণিং দিয়া। গুড মৰ্ণিং, গুড মৰ্ণিং গাইজ। ব্ৰেকফাষ্টটো খাই লওঁ, খাই কেনে যাত্ৰা আৰম্ভ কৰোঁ। ঠিক আছে, ভিডিঅ'টো কণ্টিনিউ চাই থাকিব, স্কিপ নকৰি। চেনেল নতুন আহিলে এটা ছাবস্ক্ৰাইব কৰিব, ঠিক আছে? তেনেহ'লে ব্লগ যাত্ৰা আমি আৰম্ভ কৰোঁ। গাইজ, ব্ৰেকফাষ্ট কৰি ঘৰৰ পৰা ওলাই আহি কিছু দূৰ পালোঁ। এই ঠাইখিনিৰ নাম আছিল ছয়গাঁও। এই ৰাস্তাৰ কাষতে আছে, আইতাসকলে চব্জি লৈ বহি আছে, চাওকচোন। পালোঁ বিজয়নগৰ, আৰু এলগে গৈ আছে বাইক লৈ ৰাইডাৰ সকলে। কি ধুনীয়া কৰি শাৰী পাতি গৈ আছে। তো গাইজ, এনেকৈ আহি আহি পাই গ'লোঁ আমি শৰাইঘাট ব্ৰিজ। তো চাওক, আমি এতিয়া এইটো গৈ আছোঁ, এতিয়া আমি নতুন ব্ৰিজৰ যাত্ৰা আৰম্ভ কৰিলোঁ। আৰু চাওক, কাষতে আছে পুৰণা শৰাইঘাট ব্ৰিজটো। চাওক কি ধুনীয়া, আজি বতৰো ভাল। তো এনেকৈ গৈ আছোঁ আমি নতুন ব্ৰিজৰ ওপৰেদি বলক মঙ্গলদৈলৈ গৈ আছোঁ। দূৰৰ পাহাৰটো দেখিবলৈ কিমান ধুনীয়া, চাওকচোন গাইজ। আৰু পৰিৱেশ চাওক, আমাৰ অসমখন কিমান গছ গছনিৰে ভৰা, চাওক চাইনো কি ভাল লাগে। তো গাইজ, আহি পালোঁ আমি চাংচাৰী টোল গেট। তো যিহেতু আমাৰ গাড়ীত লগা আছে ফাষ্টটেগ, তো ফাষ্টটেগৰ পৰা সেই ফাষ্টটেগ কাৰ্ডৰ পৰা বিলটো কাট খাই গ'ল। ব্লক তেনেহ'লে আগলৈ একবাৰো। গাইজ, এই ভিডিঅ'টোত এটা কথা মই ক'ব বিচাৰিছোঁ, মানে কি ক'ম আৰু, এনেকুৱা দিন আহিল, মানে কি ক'বৰ ভাষাই নাই, মানে এনেকুৱা দিন আছিল, মানে দুখীয়া যাৰ গুৰি দুখীয়া বুলি কয়, ভেলু নাইকিয়া হ'ল নেকি, ধৰিব নোৱাৰি। আপুনি কমেণ্টত জনাবচোন আপোনালোকে, আপোনালোকৰ জীৱন এনেকুৱা হয় নেকি। মোৰ জীৱনত বহুত পাই আছোঁ যে ধনী মানে মই ঘূৰিব মানে দেখিব নোৱাৰিছোঁ, কি দিন আহিলোঁ। তো গাইজ, এই আছিল বাইহাটা চাৰিআলি।
এতিয়া তো আমি যাম মঙ্গলদৈ, তো যাব লাগিব রাইট সাইড, রাইট সাইড। মন্দিরটা নারিকলি মন্দির আছিল, সেবা এটা করিল। আজি বতরটা ভাল লাগিল। তো গাইজ, গন্তব্যস্থান পাই গেল, যেহেতু মঙ্গলদৈ আহিব লগা হল আহিলো। মেইন টাউনটো অকমান দেখাব পাৰিলো, মঙ্গলদৈ যেতিয়া যাব লাগিব। মঙ্গলদৈ আহি পালো, এইটো মঙ্গলদৈ টাউনটো দেখাব লাগিব এবাৰ। মঙ্গলদৈ টাউন এবাৰ দেখাব পাৰিলো, চাই থাকিব ভিডিঅ'টো। য'ত আহিব লগা আহিলো এটা ঘৰত আলহী খাবলৈ, তো নেক্সট দেখাম মঙ্গলদৈ টাউনটো। যাব লাগিব আলহী ঘৰত, আলহী কি খুৱায় নেকি, আলহী ঘৰত যাওঁ, আলহী কি খুৱায় নেকি, মেইন ঘৰত সেইটোৱে নেকি। অ ভণ্টি, কি নাম তোমাৰ? অ বাবা, কি সুন্দৰ নাম ৰে, আমাৰ ঘৰতো আছে প্ৰিয়ংকা এটা। ভণ্টিক খুজিলো, কি নাম? প্ৰিয়ংকা শৰ্মা, ধুনীয়া নাম। চাব লাগে এবাৰ আলহী ঘৰত যাওঁ, যিহেতু গাড়ী ৰাখিলো ইয়াতে, ধুনীয়া কৰি পাৰ্কিং কৰিলো, সেইটো ভাল আলহী ঘৰ, সেইটো বঢ়িয়া। পিছত দেখাই আছে আপোনালোকক মঙ্গলদৈ টাউনটো। এই আছিল স্বপন, স্বপনে বৰ্তমান আহিছে মঙ্গলদৈ টাউনত। তো গাইজ, এই আছিল মঙ্গলদৈ আপোনাৰ জেল খেলাটো। তো গাইজ, এইটোৱে আছিল মঙ্গলদৈ ডি চি অফিচ। তো গাইজ, আপোনালোকে বেয়া নাপাব, গাড়ীৰ পৰা অকণমান মঙ্গলদৈ বাহিৰ ছাইডটো দেখালোঁ, যিহেতু এতিয়া মেইন পুলিচ পইণ্টটো পাইছোঁ। এতিয়া ৰাইটত গ'লে আপুনি যাব পাৰিব ডাইৰেক্ট তেজপুৰ। তো গাইজ, মঙ্গলদৈ বাই বাই দি আমি আহি পালোঁ শৰাইঘাট ব্ৰিজ। তো গাইজ, এই আছিল পুৰণা শৰাইঘাট ব্ৰিজটো, যোৱাতে দেখালোঁ নতুনটো, এই আছিল পুৰণাটো। পাহাৰটো দেখা পাইছে, এইটোৱে কামাখ্যা মন্দিৰৰ পাহাৰটো, কিমান ধুনীয়া চাওকচোন। তো গাইজ, আমি আহি পালোঁ জালুকবাৰী। তো এতিয়া আমি যাম গোৱালপাৰাৰ পিনে, যিহেতু ঘৰ আমাৰ গোৱালপাৰা। তো এয়ে আছিল, আমি গোৱালপাৰা যাব লাগিলে এইটো লেফ্টত গৈ আছোঁ। তো গাইজ, যোৱাকালি আচলতে আহোঁতে ৰাতি হৈ গ'ল, তাৰো আৰু আচলতে এটা বিয়া পাৰ্টি আছিল, বিয়া পাৰ্টি খাবলৈ গ'লোঁ, বৰষুণো পৰিছিল, তো সেইকাৰণে ভিডিঅ'টো ইন কৰা নাছিলোঁ। বা ভিডিঅ'ত ভাল লাগিলে লাইক এটা কৰিব, আৰু চেনেল নতুন আহিলে কি কৰিব লাগিব, ছাবস্ক্ৰাইব কৰিব লাগিব, কি কৰিব লাগিব, লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, আৰু ভাল লাগিলে কমেণ্ট কৰিব। Till then, take care and bye bye. Bye bye. Thank you.